নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মই মোৰ ইউটিউব চেনেল মাইনা লাইফষ্টাইললৈ। আজি লৈ আহিলোঁ এটা ফ্লিপকাৰ্টৰ পাৰ্চেলটো হ'ল এযোৰ কটনৰ চুইটাৰ। কুৰ্তিটো আৰু আপোনাৰ দুপাট্টাখন আছে, কিন্তু কাপোৰযোৰ সঁচাকৈ ধুনীয়া। ইমান কম পইচাত ইমান ভাল এযোৰ চুইটাৰ। আহকচোন আমি চাওঁ কেনেকুৱা লাগে কাপোৰযোৰ। We chase the leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on